ইয়াত কোন কোন কংগ্রেছ বিপিএফৰ গুণ্ডা আছে ইয়াত আহ। নির্বাচনী প্রচার সভাত খঙত অগ্নিশর্মা হয়ে পড়ল দিলীপ শইকীয়া। বিপিএফৰ গুণ্ডাই আর কংগ্রেছৰ গুণ্ডাই আর কোনবা বলে জিয়ার আছে তো আছে কি নাম জিয়ার আছে দলগার পানপাড়ীত দিলীপ শইকীয়ায় মাইকত মাতিলে কংগ্রেছ বিপিএফ কর্মী। মাইকত কলে এসপি আহি আছে, কোন বিপিএফ আর কোন কংগ্রেছৰ মাইকালাল আছে চাই লম। ঘটনাস্থলীত এসপি নাহালৈকে মই ইয়াৰ পৰা নাযাওঁ। এসপি নাহালৈকে নাযাওঁ, আপোনালোকো যাব নোৱাৰে। মাইকত মাতিলে গাঁও প্ৰধান আৰক্ষী। বীৰেণ কলিতা কত গল মাতিবলৈ কেফেলা। দলগাঁৱত নিৰ্বাচন কেন্দ্ৰিক সংঘাত, পানবাৰী গাঁও পঞ্চায়ত চৌহদত বিজেপিৰ প্ৰচাৰ সভাত কংগ্ৰেছ বিপিএফ কৰ্মীয়ে সভা অনুষ্ঠিত কৰাত বাধা দিয়াত এই পৰিস্থিতি। অবশেষত ঘটনাস্থলীত উপস্থিত হয় দৰঙৰ আৰক্ষী অধীক্ষক প্ৰকাশ সোণোৱাল। সাংবাদিকৰ কেমেৰাৰ সন্মুখত এছপিক দাখিল কৰিলে এজাহাৰ। হাছেম আলী, মেছেৰ আলী, হেদায়তুল্লাহ, শেখ ফৰিদ, আবু বক্কৰ ছিদ্দিক আৰু হাতেম আলী, মুঠ ছয়গৰাকী কংগ্ৰেছ বিপিএফ কৰ্মীৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। এজাহাৰ দাখিল কৰি দৰং এছপিক ছঘণ্টাৰ ভিতৰত গোটেই কেইজনক গ্ৰেপ্তাৰ কৰাৰ নিৰ্দেশ দিলে দিলীপ শইকীয়াই। এফ আই আৰ দি আছো, আমাৰ মণ্ডল সভাপতি সকলো মিলি ছয় ঘণ্টাৰ ভিতৰত এই ছয়জন মানুহক গ্ৰেপ্তাৰ কৰিব লাগে, ছয় ঘণ্টা মানুহ। সভাৰ অনুমতি লোৱাৰ পিছতো কংগ্ৰেছ বিপিএফৰ বিভিন্ন কৰ্মীয়ে বিজেপি কৰ্মীক ধমকি আৰু প্ৰাণে মৰাৰ ধমকি দিয়াৰ অভিযোগ তুলিলে শইকীয়াই। চৰকাৰীভাৱে নিৰ্বাচন আয়োগৰ পৰা অনুমতি লৈ লৈছোঁ, অনুমতি লোৱাৰ পিছতো ইয়াত গুণ্ডাগৰ্দি কৰিছে, আমাৰ কাৰ্যকৰ্তাক ঘৰৰ পৰা উলিয়াই আনি পিতাৰ ধমকি দিছে, নিৰ্বাচনৰ পিছত চাই ল'ম বুলি প্ৰাণে মৰাৰ ভাবুকি দিছে। এই কথাবিলাক আমি সহ্য কৰা নাই, সহ্য নকৰোঁ। আমি গণতন্ত্ৰত বিশ্বাসী, আমি ভাৰতৰ আইন ব্যৱস্থাত বিশ্বাসী। গতিকে এই যিসকলে ভাৰতৰ আইনক বুঢ়া আঙুলি দেখুৱাবলৈ চেষ্টা কৰিছে, সেই গুণ্ডাসকলক, বিপিএফ কংগ্ৰেছ দলৰ গুণ্ডাসকলক উচিত শিক্ষা আমি দিয়াটো বিচাৰিছোঁ আৰু দৈপামৰ ৰাইজে বিচাৰিছে। গতিকে দৈপামবাসী ৰাইজৰ যিটো মানে দাবী আছে, এই গুণ্ডাবিলাকক সোনকালে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আৰু সেইকাৰণে আমি দাবী জনাইছোঁ, এফ আই আৰ আমি এছ পি ডাঙৰীয়াৰ হাতত প্ৰদান কৰিছোঁ। ইফালে সম্প্ৰতি গোটেইকেইজন অভিযুক্ত পলাতক বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে নিৰ্বাচনী প্ৰচাৰ সভাত দিলীপ শইকীয়াক অভূতপূৰ্ব সঁহাৰি জনায় সংখ্যালঘু জনতাই। নাচি বাগি একেলগে প্ৰচাৰ চলালে দিলীপ শইকীয়াই। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।